নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক মই পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ কম্পিটিটিভ ষ্টাডিজ ইউটিউব চেনেলটোলৈ যিহেতু আপোনালোকে জানে যে মই এতিয়া ৰিভিশ্যন চিৰিজ চলাই আছোঁ সেইকাৰণে আজি ৰিভিশ্যন ছিৰিজৰ নেক্সট পাৰ্টটোত মই বৈদিক যুগ আৰু মগদান এম্পায়াৰৰ ওপৰত হোৱা ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাকৰ এটা চিৰিজ লৈ আহিছোঁ যিটো আপোনাৰ কাৰণে বহুতেই ইম্পৰ্টেণ্ট হ'ব ছ' কুৱেশ্যনবিলাক চাই থাকক আৰু ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰক চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো আপোনাৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত শ্বেয়াৰ কৰক সো আরম্ভ করো আজির ভিডিওটি সো ইয়াতে ফার্স্ট আছে দি মেইন কালেকশন অফ বেদিক হাইম আর কলডেজ মানে বৈদিক গীতর মূল সংকলনব কি বুলি কয় অপশন কেটা যদি চলে অপশন এ আছে সূত্র অপশন বি আছে পদ অপশন সি আছে সংহিতা আৰু অপশন বি আছে মুখ সার মাজে মোট কারেক্ট আনসারটা হয়ে যাব অপশন সি সংহিতা নেক্সট কুয়েশনটা চাই লডিং টু দ্য পুরান্স লৰ্ড বিষ্ণ টুক দ্যেইপ অফ ডেছ ইন অৰ্ডাৰ টু ৰেস্কিউ দি আৰ্থ হুইচ হেড চাংক ইন টু ৱাটাৰ মানে পুৰাণ অনুসৰি ভগৱান বিষ্ণুৱে পানীত ডুব যোৱা পৃথিৱীখনক উদ্ধাৰৰ উদ্দেশ্যে কিহৰ আকৃতি লৈছিল অপশ্যন আছে এ বোৱাৰ মানে গাহৰিৰ অপশ্যন বি আছে লায়ন অপশ্যন চি আছে এ টাইগাৰ আৰু অপশ্যন ডি আছে এন এলিফেণ্ট চ' অপশ্যন কেইডালে যদি মই চাওঁ তেতিয়াহ'লে কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন এ বোৱাৰ মানে এজন গাহৰিৰ ৰূপ লৈছিলে ভগৱান বিষ্ণুৱে পৃথিৱীক উদ্ধাৰ কৰিবৰ কাৰণে নেক্সট কুৱেশ্যনটো চাই লওঁ চন্দ্ৰগুপ্ত মৌৰ্যা অভাৰ থ্ৰিউ দ্য পাৱাৰ অফ দ্য দেচ এট মাগাডা উইথ দ্য এইড অফ কৌতল্যা এণ্ড ফাউণ্ডেড এ গ্ল'ৰিয়াছ মৌৰয়ান এম্পায়াৰ ইন থ্ৰী টুৱেণ্টি টু ভিচি মানে চন্দ্ৰগুপ্ত মৌৰ্যাই কোন বংশক পৰাস্ত কৰি কিনে মৌৰ্য বংশৰ প্ৰতিষ্ঠা কৰিছিল কৌতল্যৰ সহায়তাই ছ' অপশ্যন কেইটা যে মই চাওঁ তেতিয়াহ'লে অপশ্যন এয়া আছে কুৰু অপশ্যন বি আছে নন্দা অপশ্যন চি আছে মাল্লা আৰু অপশ্যন ডি আছে পাঞ্জাল ছ' অপশ্যন কেইটাৰ মাজেৰে কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন বি নন্দছ মানে মৌৰীয়া চন্দ্ৰগুপ্ত মৌৰীয়াত নন্দসকলক পৰাস্ত কৰি কিনে তেওঁ মৌৰিয়ান এম্পায়াৰৰ স্থাপনা কৰিছিলে নেক্সট কুৱেশ্যনটো চাই লওঁ দি এঞ্চিয়েন চিটি অফ চম্পা ইজ বিলিভ টু বি দ্য কেপিটেল অফ দেচ মহাজনপদা মানে কোনটো মহাজনপদৰ ৰাজধানী আছিল চম্পা অপশ্যন কেইটা যদি মই চাওঁ তেতিয়াহ'লে কাশী অপশ্যন বি আছে মৎস্যা অপশ্যন চি আছে অংগ আৰু অপশ্যন ডি আছে ভজ্জি চ' অপশ্যন কেইটিৰ মাজেৰে কাৰেক্ট আনচাৰটো হৈ যাব অপচন চি অংগ অংগৰ ৰাজধানী আছিলে চম্পা কিং অজাতশত্ৰু ৱাজ এ ৰূলাৰ অফ দিছ ডাইনেষ্টি মানে ৰজা অজাতশত্ৰু কোন বংশৰ সাহক আছিল অপশ্যন কেইটা যদি মই চাওঁ তেতিয়াহ'লে অপশ্যন এ আছে মৌৰিয়ান অপশ্যন বি আছে হৰিয়ংকা অপশ্যন চি আছে শিশু নাগ আৰু অপশ্যন ডি আছে নন্দ ছ' অপশ্যন কেইটাৰ মাজেৰে কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন বি হৰিয়াংকা মানে কিং অজা শত্ৰু মানে ৰজা অজা শত্ৰু আছিলে হৰিয়াংকা ডাইনেষ্টিৰ এজন ৰজা নেক্সট কুৱেশ্যনটো চাই লওঁ দি ঋগবেদিক নেইম অফ দি ৰিভাৰ চেনাব ৱাজ মানে চেনাব নদীৰ ঋগবেদিক নাম কি আছিল অপশ্যন এ আছে আকিনী অপশ্যন বি আছে সিন্ধু অপশ্যন চি আছে পৌৰশ্বিঙী আৰু অপশ্যন ডি আছে হৃদস্থ ছ' কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন এ আসকিনী নেক্সট কুৱেশ্যনটো চাই লওক ইন দ্য ৰিগবেদা দেয়াৰ ইজ এ হাইম ইন দ্য ফৰ্ম অফ এ ডায়লগ বিটুইন ছেই ইজ বিশ্বামিত্ৰ এণ্ড টু ৰিভাৰ্চ ডেট ৱে আৰ্বিপ এজ গডেজ হুইচ আৰ দিছ ৰিভাৰ্চ মানে ঋগৱেদত বিশ্বামিত্ৰ ঋষি আৰু দেৱী হিচাপে পূজা কৰা দুখন নদীৰ উল্লেখ আছে সেই নদী দুখন কুল নদী অপশ্যন এ আছে গংগা আৰু যমুনা অপশ্যন বি আছে আলকনন্দা আৰু বাগিৰথী অপশ্যন চি আছে রবি আৰু চেনাব আৰু অপশন ডি আছে ব্যাস আৰু চুটলেজ সো অপশন কীটার মাঝে কারেক্ট আনসারটা হয়ে যাবে অপচন ডি ব্যাছ আৰু সুতলেজ নেক্সট কুয়েশনটা চাই ল হুইচ ওয়াজ দি ফার্স্ট এম্পায়ার ইন এনচিয়েণ্ট ইন্ডিয়া টু ইউজ ইলিফেন্ট ইন ইটস ওয়ার অন লার্জ স্কেল মানে প্ৰাচীন ভাৰতৰ কোনখন সাম্ৰাজ্যই নিজৰ যুদ্ধত হাতি ব্যৱহাৰ কৰিছিল অপশন এ আছে কুশান অপশন বি আছে চোলা অপশন সি আছে মগধা আৰু অপশন ডি আছে সুঙ্গা ছ' ইয়াৰ কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন চি মগধ মগদান এম্পায়াৰৰ ৰজাসকলে হাতীৰ ব্যৱহাৰ কৰিছিলে তেওঁলোকৰ যুদ্ধত ছামবেদা ইজ কনচিডাৰ্ড টু বি ওৱান অৱ দি প্ৰাইমাৰী চ'ৰ্চ অফ ইণ্ডিয়ান ডেছ মানে ছামবেদক কোন ভাৰতীয় বস্তুৰ প্ৰাথমিক উৎস হিচাপে গণ্য কৰা হয় অপশ্যন এ আছে কয়নেজ অপশ্যন বি আছে টেক্সটাইল ডিজাইন অপচন চি আছে মেডিচিন আৰু অপশ্যন ডি আছে মিউজিক এণ্ড আৰ্ট ছ' ইয়াৰ কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন ডি মিউজিক এণ্ড আৰ্ট চাম্বেদাৰ পৰাহে এইটো আহিছে মিউজিক আৰু আৰ্টটো নেক্সট চাই লওঁ হু এমং দি ফলয়িং গেইভ মষ্ট অফ ইজ প্ৰিচিং এট গীৰ্থ্ৰুকোটা মানে তলৰ কোণে তেওঁৰ প্ৰচাৰৰ বেছিভাগ সময়ত গীথ্ৰুকোটাত দিছিলে অপশ্যন এ আছে গৌতম বুদ্ধ অপশ্যন বি আছে বৰ্ধমান মহাবীৰা অপশ্যন চি আছে গুৰুনানক দেৱ আৰু অপশ্যন ডি আছে ৰামকৃষ্ণ পৰমহ্স ছ' অপশ্যন কেইটাৰ মাজেৰে কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন এ গৌতম বুদ্ধ নেক্সট চাই লওঁ হুইচ অফ দি ফলয়িং ইজ নট ওৱান অফ দি ছিক্সটিন মহাজনপদা মানে মানে তলত দিয়া হোৱা অপশ্যন কেইটাৰ মাজতে কোনটো ষোল্লটা মহাজনপদৰ ভিতৰত এটা নহয় অপশ্যন এ আছে কচলা অপশ্যন বি আছে অংগ অপশ্যন চি আছে কুৰু আৰু অপশ্যন ডি আছে কামৰূপ ছ' ইয়াৰ মাজেৰে কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন ডি কামৰূপ কামৰূপ ছিক্সটিন মহাজনপদৰ ভিতৰত নাহে নেক্সট কুৱেশ্যনটো চাই লওঁ দি অথৰ্ৱবেদা ইজ এ কালেকশ্যন অফ ডেছ খণ্ডজ মানে অথৰ্ৱেদা কিমানখন খণ্ডৰ সংকলন অপশ্যন এ আছে টুৱেণ্টি অপশ্যন বি আছে টেন অপচন চি আছে ফিফটিন আৰু অপশ্যন বি আছে ফাইভ চ' ইয়াৰ মাজেৰে কাৰেক্ট আনচাৰটো হ'ব অপচন এ টুৱেণ্টি মানে অথৰ্ৱেদাত ট'টেল টুৱেণ্টিখন খণ্ড আছে নেক্সট কুৱেশ্যনটো চাই লওঁ হুইচ অফ দি ফলয়িং ইজ দ্য অল্ডেষ্ট অফ দি বেদাছ মানে বেদবোৰৰ মাজতে তলৰ কোনটো আটাইতকৈ পুৰণি অপশ্যন এ আছে অথৰ্ৱেদা অপশ্যন বি আছে ছামবেদা অপশ্যন চি আছে য়জুৰ্বেদা আৰু অপশ্যন ডি আছে ঋগবেদা চ' ইয়াৰ মাজতে আটাইতকৈ পুৰণি বেদাটো হ'ল ঋগবেদা মানে অপশ্যন ডিটো হৈ যাব মোৰ কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যনটো চাই লওঁ হুইচ অফ দি ফ'ল'ং বেদাছ ডেল্ড উইথ মিউজিক মানে তলৰ কোনখন বেদ সংগীতৰ বিষয়ে আলোচনা কৰে অপচন এ আছে ছামবেদ অপশ্যন বি আছে ঋগবেদ অপশ্যন চি আছে য়জুৰ্বেদ আৰু অপশ্যন ডি আছে অথৰ্ব বেদ চ' ইয়াৰ মাজে কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন এ ছামবেদ ছামবেদৰ পৰা মিউজিক ওলাই আহিছে বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো চাই লি ৰাজাছ অফ মহাজনপদ পিণ্ট ফ'ৰ্চ এজ দে প্ৰভাইডেড ডেছ মানে মহাজনপদৰ ৰজাসকলে কিহৰ যোগান ধৰাৰ বাবে দুৰ্গ নিৰ্মাণ কৰিছিল অপশ্যন এ মুটেবিলিটি অপশ্যন বি চিকিউৰিটি অপশ্যন চি মাৰ্কেটেবিলিটি আৰু অপশ্যন ডি ট্ৰাঞ্চপৰ্টেবিলিটি চ' অপশ্যন কিটিৰ মাজতে কাৰেক্ট আনচাৰটো হৈ যাব অপচন বি চিকিউৰিটি তেওঁলোকে চিকিউৰিটি প্ৰভাইড কৰিবৰ কাৰণে কি কৰিছিল দুৰ্গৰ নিৰ্মাণ কৰিছিল নেক্সট কুৱেশ্যনটো চাই লওঁ পুৰুচাচুক্ত ইজ এ হাইম ফ্ৰম হুইচ বেদ মানে মানে পুৰুচাচুক্তটো কোনটো বেদৰ পৰা লোৱা হৈছে অপশ্যন এ আছে অথৰ্ৱেদা অপশ্যন বি আছে ঋগবেদা অপশ্যন চি আছে ছাউন বেদ আৰু অপশ্যন ডি আছে য়েজুৰ বেদ ইয়াৰ মাজতে কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন বি ৰিগ্ৰেড নেক্সট কুৱেশ্যনটো চাই লওঁ ৰিভাৰ্ছ ছাচ এছ গংগা এণ্ড ছন ফ্ল'ড থ্ৰ' ডেছ এ মহাজনপদা ইন এনচিয়েণ্ট ইণ্ডিয়া মানে প্ৰাচীন ভাৰতৰ কোন মহাজনপদৰ মাজেৰে গংগা আৰু সোণ নদী বৈ গৈছিলে অপশ্যন এ আছে কম্বোজ অপশ্যন বি আছে কৌশালা অপশ্যন চি আছে মগধা আৰু অপশ্যন ডি আছে মাথাচা ইয়াৰ মাজেৰে কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন চি মগডা মগধাৰ মাজেৰে বৈ গৈছিলে গংগা আৰু সৌনদী ডিউৰিং দ্য এইজ অফ বুদ্ধা দ্য কেপিটেল অফ বট্জি মহাজনপদা ৱাজ এট মানে বুদ্ধৰ যুগত ভাটিৰ ৰাজধানী ক'ত আছিলে ছ' অপশ্যনকেইটা যদি মই চাওঁ তেতিয়াহ'লে অপশ্যন এ আছে পাবাপুৰী অপশ্যন বি আছে চম্পা অপশ্যন চি আছে মাহিস্মাতি আৰু অপশ্যন ডি আছে বৈশালী ছ' ইয়াৰ কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন ডি বৈশালী নেক্সট কুৱেশ্যনটো চাই লওক দি মৰিয়ান ডাইনেষ্টি ৰুল্ড অভাৰ মগদা আফটাৰ দি ৰেইন অফ ডেছ মানে কাৰ শাসনৰ পিছত মৌৰ্যবংশই মগদত শাসন কৰিছিল অপশ্যন এ আছে নন্দ ডাইনেষ্টি অপশ্যন বি আছে গুপ্ত ডাইনেষ্টি অপশ্যন চি আছে শুংগ ডাইনেষ্টি আৰু অপশ্যন ডি আছে কুশান ডাইনেষ্টি চ' ইয়াৰ মাজেৰে কাৰেক্ট আনচাৰটো হৈ যাব অপচন এ নন্দ ডাইনেষ্টি নেক্সট কুৱেশ্যনটো চাই লওঁ হুইচ অফ দি ফলয়িং ৰিভাৰ্চ হেজ বিন মেনচনড এজ ভিটষ্ট ইন বেদিক লিটাৰেচাৰ মানে তলৰ কোনখন নদীক বৈদিক সাহিত্যত ভিটষ্ট বুলি উল্লেখ কৰা হৈছে অপচন এ আছে জেলম অপশ্যন বি আছে ব্যাস অপচন চি আছে চেনাব আৰু অপচন ডি আছে ৰাবি ছ' কাৰেক্ট আনচাৰটো হৈ যাব অপচন এন ঝেলম ছ' ফ্ৰেণ্ডছ ইবোৰ আছিলে কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন বৈদিক যুগ আৰু মগধান এম্পায়াৰৰ পৰা যিবোৰ আপোনাৰ অহা যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে বহুতেই ইম্পৰটেণ্ট হ'ব ছ' ভিডিঅ'টো যদি আপোনাৰ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰক চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো আপোনাৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত শ্বেয়াৰ কৰক